ৰাজ্যবাসীৰ বাবে এটা সুখবৰ। এবাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে গঢ়িলে এক অভিলেখ। ইতিমধ্যে ৰাষ্ট্ৰীয় উদ্যানখনৰ ভিতৰৰ বহুকেইটা দৃশ্য ভাইৰেল হৈ আছে সামাজিক মাধ্যমত। কাজিৰঙাত বৃদ্ধি হৈছে বাঘৰ সংখ্যাও। কাজিৰঙাই সকলো দেশী বিদেশী পৰ্যটকক আকৃষ্ট কৰিবলৈ সক্ষম হৈছে। কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰলৈ এটা সুখবৰ আছে। 30 দিনত কাজিৰঙালৈ আগমন ঘটিল 35,000 দেশী বিদেশী পৰ্যটকৰ। বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা, দেশী বিদেশী পৰ্যটকৰ পৰ্যটনস্থলী কাজিৰঙা, সেউজীয়া নৈসৰ্গিক পৰিৱেশেৰে ভৰপূৰ এই কাজিৰঙা। কাজিৰঙাই আনিছে আশাৰ বতৰা। যোৱা 15 অক্টোবৰত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা আৰু বাগৰি বনাঞ্চলত পৰ্যটকৰ বাবে মুকলি কৰা হৈছিল জীপ ছাফাৰী। ইয়াৰ পাছত যোৱা 1 নৱেম্বৰত ৰাষ্ট্ৰীয় উদ্যানখনত হাতী ছাফাৰী মুকলি কৰাৰ সমান্তৰালভাৱে অগৰাতলি বনাঞ্চলত মুকলি হয় জীপ ছাফাৰী। শেহতীয়াকৈ যোৱা 15 নৱেম্বৰত বুঢ়াপাহাৰ বনাঞ্চলত মুকলি কৰা হয় জীপ ছাফাৰী। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ তথ্যমতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰে 35,000 দেশী বিদেশী পৰ্যটকে। ইয়াৰে 1,280 গৰাকী বিদেশী পৰ্যটক। ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ মতে প্ৰথম 30 দিনত জীপ ছাফাৰীৰ পৰা সংগৃহীত ৰাজহৰ পৰিমাণ 75,00,000 টকা আৰু হাতী ছাফাৰীত সংগ্ৰহ হোৱা ৰাজহৰ পৰিমাণ 4,00,000 টকা। আনহাতে পৰ্যটকক ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰাবলৈ নিয়া জীপ চালকৰ মতে এইবাৰ গঁড়, হাতী, বাঘ, হৰিণা আদি বিভিন্ন বন্যপ্ৰাণীক নিচেই কাষৰে পৰা চাবলৈ পাই আপ্লুত হৈছে দেশী বিদেশী পৰ্যটকৰ দল। প্ৰায় 4.5-4.5 মাহৰ পাছত কাজিৰঙা আকৌ মুকলি কৰি দিছে। মুকলি কৰা যোৱা এই অক্টোবৰ মাহৰ 15 তাৰিখে আচলতে মুকলি কৰিছে কাজিৰঙা। মুকলি কৰা 15 তাৰিখৰ পৰাই আমি দেখিছোঁ কাজিৰঙা যথেষ্ট টুৰিষ্টৰ ভিৰ হৈছে। যিহেতু আপোনাৰ 4.5-4.5 মাহ কাজিৰঙা বন্ধ আছিলে, জীৱ জন্তুবিলাক একদম আচলতে কাষতে পোৱা যায়। এতিয়া চাইডিং বৰ ধুনীয়া হৈছে, বাঘো পাইছে, গঁড়, হাতী, বনৰীয়া ম'হ, হৰিণা পহু, বিভিন্ন ধৰণৰ মাছ কাছ আচলতে কাজিৰঙাত দেখিবলৈ পোৱা যায়। পৰ্যটকে একদম কাষৰ পৰা আচলতে এইবিলাক বস্তু আচলতে দেখা পাইছে, গতিকে তেওঁলোকে কাজিৰঙালৈ আহি বহুত ভাল পাইছে। আমি যিহেতু কাজিৰঙাৰ জীপ ছাফাৰীৰ লগতে জড়িত, আমি বৰ্তমানলৈকে আচলতে বহুত টুৰিষ্ট এতিয়া বৰ্তমানলৈকে আমি ঘূৰাইছোঁ। তেওঁলোকে আচলতে এতিয়া যিমানবিলাক টুৰিষ্ট আহিছে কাজিৰঙালৈ, তেওঁলোকে আচলতে বহুত ভাল পাইছে আৰু ভাল কমেণ্ট কৰি গৈছে তেওঁলোকে। কাজিৰঙাৰ পৰা পীযুষ দাসৰ ৰিপৰ্ট, লোকেল 18।